নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলোৰে সময় ভাল। আজি মই তোমালোকক B.Sc ছেকেণ্ড ছেমৰ AEC এইটো এটা ভিডিঅ' হয়। এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক কেনেধৰণৰ কুৱেশ্যন এনচাৰ আহিব মই সেই বিষয়ে আলোচনা কৰিছোঁ। আগতে এনেধৰণৰ এটা ভিডিঅ' আলোচনা কৰিছোঁ, যদি তোমালোকে সেইটো ভিডিঅ' চাইছা তোমালোকে এইটো ভিডিঅ' নিশ্চয় গম পাবা। তোমালোকৰ যিবিলাক ভিডিঅ' মই উপস্থাপন কৰিছোঁ আজিলৈকে সকলোবিলাক নিৰ্ভৰযোগ্য ভিডিঅ' হয় আৰু সকলোবিলাক মই তথ্য ভিত্তি ভিডিঅ' হয়, যিবিলাক ভুল তথ্য নহয় তোমালোকৰ ভিডিঅ'বিলাক। তোমালোকে ভিডিঅ'বিলাক সুন্দৰভাৱে চাব পাৰা, তোমালোকে নিৰ্ভৰভাৱে ভিডিঅ'বিলাক চাব পাৰা। প্ৰশ্ন উত্তৰবিলাক মই সুন্দৰভাৱে দিছোঁ যাতে তোমালোকে বুজি পোৱা। তোমালোকক কলেজ বা য'ত পৰা তোমালোকক এনেধৰণৰ প্ৰশ্ন উত্তৰ হয়তো এনেদৰে নিদিব পাৰে। তোমালোকক মই একেবাৰে সৰকি মাৰি যিবিলাক আটাইতকৈ সহজ সহজ ৱৰ্ড কিছুমান লগলগাই মই তোমালোকৰ বাবে এইবিলাক ধুনীয়াকৈ দিছোঁ, তোমালোকে যাতে মোকো এনেদৰে আগুৱাই যোৱাত সহায় কৰিব বুলি আশা ৰাখিলোঁ। গোটেইখিনি তোমালোকৰ চেঞ্জ নেটৱৰ্ক, তোমালোকৰ এনেধৰণৰ নেটৱৰ্কবিলাকৰ বিষয়ে চাবা, নইজ কি, নইজৰ বিষয়ে তোমালোকে চাবা। কাৰণ আগতে মই এংকোডিং, তাৰপিছত এংকোডিঙৰ ওপৰত আৰু বিভিন্ন ধৰণৰ কমিউনিকেশ্যনৰ ওপৰত বিশেষভাৱে মই আলোচনা কৰিছোঁ। তোমালোকে আগৰ ভিডিঅ'বিলাক চালে নিশ্চয় বুজি তোমালোকক প্ৰতিটো ছাবজেক্টৰে মই ভিডিঅ'বিলাক বনাম, কিন্তু অলপ সময় লাগিব কাৰণ প্ৰতিটো ছাবজেক্টৰে ভিডিঅ'বিলাক বনাওঁতে অলপ সময় লাগে। তোমালোকক গোটেইখিনি প্ৰশ্ন উত্তৰ দিয়া আছে। এংকোডিং মানে কি? এংকোডিং মানে হৈছে এটা ৱৰ্ড, চিম্বল, পিকচাৰ এক্সেট্ৰা তোমালোকক কি সহজে দিছোঁ। কিছুমানে এংকোডিং বুলি ক'লে বহুত এখন ধাৰাপাত এখন তোমালোকক দিব পাৰে। মই তোমালোকক এটা এটা ৱৰ্ডতে অৰ্থাৎ এটা চেণ্টেশ্যনতে তোমালোকক গোটেইখিনি বাক্য দিছোঁ। তোমালোকক গোটেইখিনি অতি সহজভাৱে যাতে তোমালোকে পৰীক্ষাত লিখিব পাৰা আৰু যাতে যিবিলাক ৱৰ্ড তোমালোকে আগতে পাইছা সেইবিলাক ৱৰ্ডে মই ব্যৱহাৰ কৰি এটা ধুনীয়াকৈ চেণ্টেঞ্চ বনাই আনি তোমালোকৰ বাবে কষ্ট কৰি দিছোঁ। গোটেইখিনি তোমালোকৰ বাবে আটাইতকৈ ইম্পৰ্টেণ্ট হয় অডিঅ' মিউজিক অৰ্থাৎ অডিঅ' বা মিউজিক ভেৰিয়েচেল কমিউনিকেশ্যন মানে তোমালোকে জানানে, যিবিলাক অডিঅ' অৰ্থাৎ যিবিলাকৰ জৰিয়তে আমি শুনা পাওঁ, অৰ্থাৎ যিবিলাকৰ জৰিয়তে আমি কথক আমি শুনা পাওঁ, অৰ্থাৎ যিবিলাক টেলিভিশ্যন, ৰেডিঅ' এইবিলাকৰ জৰিয়তে আমি ইংলিছ ৱৰ্ড কিছুমান শিকিব পাৰোঁ, সেইবিলাক অডিঅ' বুলি কোৱা হয়। অৰ্থাৎ যিবিলাকৰ জৰিয়তে আমি গান শুনা মাধ্যম সেইবিলাক অডিঅ', অৰ্থাৎ আমি যে গান শুনো সেইটো হৈছে অডিঅ' মাধ্যম। তোমালোকক গোটেইখিনি মই আগৰ ভিডিঅ'তে এইবিলাক বুজাইছোঁ তোমালোকক, সেয়ে মই আজি ইমান বৰ বিশেষকৈ বুজা নাই। যিহেতু মই আগৰ ভিডিঅ'ৰ জৰিয়তে মই তোমালোকক গোটেইখিনি কথা বুজাইছোঁ, মাত্ৰ আজি মই তোমালোকক প্ৰশ্ন দুটামানৰ সৈতে চিনাকি কৰি দিছোঁ কেনেধৰণৰ প্ৰশ্ন আহিব। তোমালোকৰ গোটেইখিনি প্ৰশ্ন উত্তৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয় কাৰণ মই যিখিনি প্ৰশ্ন উত্তৰ দিছোঁ সেইখিনি তোমালোকৰ বাবে দিয়া হৈছে। তোমালোকে কাৰেক্ট টেন্স বুলি জানানে? কাৰেক্ট টেন্স মানে আগতে তোমালোকে ক্লাছ টেনত বহুত পাইছা কাৰেক্ট টেন্স কৰা, তোমালোকে গ্ৰামাৰ বা স্পেলিংবিলাক ভুল হৈছে সেইটো হৈছে কাৰেক্ট টেন্স, অৰ্থাৎ মেছেজ এটাত কিবা এটা বানান ভুল হোৱাটো কাৰেক্ট টেন্স বুলি কোৱা হয়। তোমালোকক চিম্পলভাৱে ৱৰ্ডটো দিছোঁ যাতে তোমালোকে বুজি পোৱা। কাৰেক্ট টেন্স এনেদৰে আহিব পাৰে, হোৱাট ইজ দ্য কাৰেক্টনেছ, এনেদৰে গোটেইখিনি প্ৰশ্ন এটা দিয়া আছে। যদি ভিডিঅ'টো ভাল হৈছে প্লিজ তোমালোকে কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।